নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ শৰ্মাই আপোনাক সকলোকে ডিএছ গ্লোবেল ফাৰ্ম চেণ্টাৰ চেনেললৈ স্বাগতম জনাইছিলোঁ। মোৰ এই ছাগলী পোৱালিটো আজি সন্ধিয়া কামপুৰলৈ লৈ গৈছে। এই পোৱালিটো চাওক, ইয়াৰ বয়স প্ৰায় 6 মাহ আৰু এইটো পাঞ্জাৱত থাকোঁতে লোৱা ভিডিঅ' হয়। পোৱালিটো বৰ ধুনীয়া কোৱালিটিৰ হয় আৰু ইয়াৰ বয়স অনুপাতে তাৰ যিটো বাহন যথেষ্ট সুন্দৰ আৰু বৰ কোমল। পোৱালিটো হাত দিলে আপোনালোকে গম পাব, গাত বৰ কোমল আৰু ই যথেষ্ট বাঢ়িব যেন লাগে দেখোঁতে। তো এইটো এজন কামপুৰৰ ভাইটিয়ে মোৰ পৰা বিচাৰিছিলে, এনেকুৱা হোৱাইট কালাৰত লাগিছিল তাক। সেই পোৱালিটো মই আনিছিলোঁ আৰু অনাৰ পিছত চাওক, মোৰ ঘৰত অহাৰ পিছত এইটো পোৱালিটো তাৰ কোৱালিটি আপোনালোকে কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাব। আৰু এই পোৱালিটো কামপুৰলৈ লৈ গৈছে ভাইটি এজনে। আহকচোন ভাইটিজনে কি ক'লে শুনো। মোৰ ঘৰ বাৰাগোগা, কামপুৰ বাৰাগোগা, পোষ্ট অফিচ কামপুৰ, ডিষ্ট্ৰিক্ট নগাঁও। এয়া ছাগলীটো নিবলৈ আহিলোঁ, ভাল লাগিলে, যেনেকুৱা দেখুৱাইছে তেনেকুৱাই পাইছোঁ আৰু। এইটো পোৱালিটো ৰাতি আন্ধাৰত ভালকৈ দেখা নাই, চাই কেনে পালে মোক কমেণ্ট কৰি জনাব। ধন্যবাদ।